সুদীৰ্ঘ সোতৰটা বছৰ আৰু সোতৰটা বছৰৰ পিছত কইনা ধৰাই এৰিবলৈ সাজু হ'ল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। তালি টোপোলা বান্ধি কইনা ধৰাৰ পাহাৰ এৰিবলৈ সাজু তৰুণ গগৈ। আৰু বিগত পোন্ধৰটা বছৰে কইনা ধৰাত থকা গগৈ আৱেগিক হ'ল কইনা ধৰাক বিদায় দিয়াৰ প্ৰাক্ষণত। এই কইনা ধৰা সাক্ষী প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ বহু ৰাজনৈতিক উত্থান পতনৰ। পোন্ধৰটা বছৰ মুখ্যমন্ত্ৰী হৈ থকা কালৰ ৰাজনৈতিক ঘটনা পৰিক্ৰমাৰ সাক্ষী এই কইনা ধৰা। প্ৰথম ইন্দিৰা গান্ধী প্ৰধানমন্ত্ৰী হৈ ইয়াতে আহি আছুক লগ পাইছিল 80 চন। ইয়াৰ বাদেও ৰাজীৱ গান্ধীও আহি প্ৰধানমন্ত্ৰী থাকোঁতেও প্ৰফুল্ল মহন্তৰ লগত বা শীৰ্ঘ মহন্তৰ লগত আলোচনা কৰত এই ঘৰটোত বহু ডাঙৰ ডাঙৰ উৎসৱ হৈছিল। আৰু আমাৰ দিনত মোৰ দিনতো যিমান বহুত এই ঘৰটোতে আমি বহুত আলোচনা হৈছিল। শেষবাৰৰ বাবে কইনা ধৰাৰ বাগিচাখনত এপাক ঘূৰিলে গগৈয়ে। এক দীঘলীয়া পৰিক্ৰমা। পোন্ধৰটা বছৰে মুখ্যমন্ত্ৰী হৈ থকা কালত কইনা ধৰাৰ এইটো বাসগৃহতেই বসবাস কৰিছিল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। 2001 চনত মুখ্যমন্ত্ৰীৰ গাদীত বহাৰ পিছতে একেৰাহে 15 বছৰ মুখ্যমন্ত্ৰী হৈ থকা কাল এই কইনা ধৰাতেই অতিবাহিত কৰিছিল তৰুণ গগৈয়ে। আৰু অৱশেষত শুভক্ষণ চাই কইনা ধৰা আনুষ্ঠানিকভাৱে এৰিবলৈ সিদ্ধান্ত ল'লে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। কইনা ধৰাত ইয়াত মই থকাটো হয়, যদি ইয়াত 16-17 বছৰ আছোঁ যেতিয়া এৰিলে বেয়া লগাটো স্বাভাৱিক, কাৰণ এই কইনা ধৰাতে কেনেকৈ এইটো বনাইছিল সেইটোও মই জানো। কইনা ধৰা এৰাৰ প্ৰাকখনত আৱেগিক হৈ পৰিল তৰুণ গগৈ। সদায় ঘূৰি ফুৰি ফুৰা বাগিচাখনত আকৌ এপাক ঘূৰি চালে। তাৰ মাজতে গগৈ ৰোমন্থন কৰিলে মুখ্যমন্ত্ৰীৰ পৰা বিধায়ক হোৱাৰ এই সময়ছোৱালৈ কইনা ধৰাতে হোৱা বহু গুৰুত্বপূৰ্ণ বৈঠকৰ কথাও বৰ্ণনা কৰিলে গগৈয়ে। অৱশ্যে ইয়াৰ মাজতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কইনা ধৰাত প্ৰৱেশ নকৰে বুলিও মন্তব্য কৰি গগৈয়ে ক'লে সৰ্বানন্দ সোণোৱাল চৌখিন মানুহ। তেওঁ যে আহিব ডাউট, কাৰণ সেইটো ইয়াতকৈ বহুত ধুনীয়া, তেওঁক ধুনীয়া ঘৰ লাগে, গাড়ী ধুনীয়া লাগে, তেওঁ কথা চেহেৰা পাতিও ধুনীয়াকৈ থাকিব লাগে। কইনা ধৰা এৰি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চুবুৰীয়া হ'বলৈ সাজু হৈছে তৰুণ গগৈ। মিনিষ্টাৰ্ছ কলনীত তৰুণ গগৈৰ বাবে আবণ্টিত হোৱা এই ভৱন মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৱাসৰ নিচেই কাষতে। সুদীৰ্ঘ 17 বছৰ কইনা ধৰাত থকাৰ পিছত কাইলৈ আনুষ্ঠানিকভাৱে কইনা ধৰা এৰিব প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। আৰু কইনা ধৰাৰ পিছত প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ নতুন ঠিকনা হ'ব মিনিষ্টাৰ কলনীৰ এইটো আৱাসগৃহ। কেমেৰা পাৰ্চন হিতেশ শৰ্মাৰ সৈতে বিকাশ শৰ্মা, নিউজ লাইভ, গুৱাহাটী।